আজিৰপৰা আকৌ ইহঁতৰ স্কুল আৰম্ভ হৈছে, দুইটাই একেলগে যাব, বহুত ন মোৰ ৰাতিপুৱাই শুই উঠি ভাত বনোৱা, টিফিন বনোৱা, মানে ইটছ মোৰ কাৰণে হৰিবল হৈ গৈছে। বহুত বছৰ কৰা নাই যে, এতিয়া আকৌ সেয়া ৰাতিপুৱা টিফিন ৰেডি হৈ গ'ল, টিফিন দি আছোঁ, টিফিন ৰেডি হৈ গ'ল দুইটাৰ কাৰণে। হেল্ল' ভিউৱাৰ্ছ, ৱেলকাম টু মাই চেনেল ডাংকাচি। মই দুইটাকে স্কুলত থৈ আহিলোঁগে, আৰু আহি পেলাই এতিয়া অলপমান কাম চামবোৰ ইফাল ইফালকে কৰি লৈছোঁ। আৰু আজি ভাবিছোঁ বাংলোটোত এটা চৌকা বনাম। চৌকাটো লাগে কেলে, কেতিয়াবা কিছুমান বস্তু জুইত বনাই ভাল লাগে দিয়কচোন, খাই নহয় জানো। এতিয়া ধৰি লওক হাঁহৰ মাংসটোৱে জুইত বনালে যিমান ধুনীয়া লাগে, গেছত সিমান ভাল নালাগে। কেতিয়াবা পুৰা বস্তু পিটিকা চিটিকা খাবলৈও চৌকাত লাগে। ইয়াত আচলতে জেগা আছে, সেইকাৰণে মই বনাম বুলি ভাবিছোঁ। জেগা নাথাকিলেতো অভিয়াছলি বনোৱা নহয়। চ' চৌকাটো এতিয়া বনোৱাই লওঁগে, তাৰপিছত খানাটো ৰেডি কৰোঁ। ৰেডি কৰাৰ পিছতে আকৌ দুইটাকে আনিবলৈ যাব লাগিব। ডিউৰ টাইম বেলেগ, নিয়ৰৰ টাইম বেলেগ, দুইটাকে বেলেগ বেলেগ। মানে মই দিনটোত ছবাৰ অহা যোৱা কৰিব লাগে গাড়ীখন লৈ, এৰাউণ্ড 9 কিলোমিটাৰ নহয়, 12 কিলোমিটাৰ মানে যাব লাগিব, 12-15 এনেকুৱা, 12-15 কিলোমিটাৰমান অহা যোৱা কৰিব লাগে দিনটোত ছবাৰ, থোৱা অনা চব বেলেগ বেলেগকে। চ' হেট্ৰিক হৈ যায়। আৰু ভাবিছোঁ আজি অকণমান ওলাই গৈ পেলাই বজাৰ দুটামানো কৰি লওঁ, কাৰণ তাহাঁতৰ এক্সাম আহি আছে। এক্সামৰ কাৰণে লাগে ক্লিপবোৰ্ড, তাৰপিছত পেঞ্চিল বক্সকেইটা ভাঙিলে দুইটাই, সৰু চাই চিম্পুলকৈ এক্সামৰ কাৰণে কিনি দিওঁ। পাছত নতুন ক্লাছ গ'লে ইনেও নতুন বস্তু বিচাৰে ইহঁতি, তাকো লৈ আহোঁগৈ। তাৰপিছত তাহাঁতক লৈ আহি মই আকৌ লগ পাই আছোঁ। তোমালোকলে বস্তু দেই, ওয়েট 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 ওয়েট, ইটস ফর ইউ, ইটস ফর ইউ, তথাপিও আরে নো নো, গার্লৰ কাৰণে পিংকু পিংকু, পাছত পাছত আৰু ভাল পাবা। পাছত আৰু ভাল পাবা, এতিয়া মই চিন্তা মোৰ যে কি হৈ গ'ল নহয়, আজি দুপৰীয়া ভাত খাই থাকোঁতে, তাৰপাছত মাংস আছিলে, মাংস খাই থাকোঁতে ডিঙিত লাগি ধৰিলে, মা কাঁইট, মাছৰ কাঁইট লগা শুনিছোঁ বা কেতিয়াবা লাগে আকৌ গুচি যায়, কিন্তু মাংসৰ হাৰ্ডি লগা কথা মানে প্ৰায় কম শুনিছোঁ। খাই থাকোঁতে কি হ'ল ক'ব নোৱাৰো, লাগি গ'ল। লাগি যোৱাৰ পিছততো থাকিব নোৱাৰা হ'লোঁ, ডক্টৰৰ ওচৰত গ'লোঁ। ডক্টৰে দেখালত কৈছে যে ইয়াত অলপমান ফাল খালে, ভয় কৰিব লগা একো নাই। প্ৰথমটো কান্দি কান্দি মোক হাৰাশাস্তি কৰিলে, ইয়াত অকণমান ভিতৰত মানে ফালি পেলাই মাংস হাৰ্ডিডাল গুচি গ'লগৈ, সৰু আছিলে। তাত তথাপি এক্সৰে কৰিবলৈ দিলে ডক্টৰে, এক্সৰেত হাৰ্ডি লাগি থকা নাই, তথাপিও ইমান ডাঙৰ ভয় খালোঁ নহয়। মাছ খাবলৈতো ভয় লগা হ'লেই হয়, আৰু মাংস খাবলৈও ভয় লগা হ'ল যে মাংস, ডক্টৰে কৈছে কেতিয়াবা মানে ডাঙৰ টুকুৰা হ'লেতো আৰু বিপদ হয় বোলে। ভাগ্য ভাল, বাচি গ'লো যে, একদম মানে কৈছোঁ নহয় ভাগ্য নোৱাৰা অৱস্থা হৈছে। এতিয়া আকৌ ইহঁতৰ এক্সাম পাইছে সেই দুইটাৰে, কি কৰো নহয়, পঢ়া মানে সৰুটোৱেতো দিওঁৱে পঢ়িবলৈকে মন নকৰে। আপোনালোকৰ বাৰু কি হয় ল'ৰা ছোৱালী, আকৌ এতিয়া এক্সাম শেষ নোহোৱালৈকে এইকেইদিন বহুত বিজি হৈ যাব লাগিব। আৰু মই সঁচা কথা ক'বলৈ গ'লে সেইকাৰণে মই ভিডিঅ' বনাবলৈও সময় পোৱা নাই, থাপ মাৰি অলপ অলপকৈ বনাব লগা হৈছে, ভালকৈ একোৱে দিব পৰা নাই, কাৰণ তাহাঁতৰ লগত নবহিলে তাহাঁতি নপঢ়ে।